নমস্কাৰ মই শিক্ষাৰ্থীসকল মই প্ৰণৱে ইউটিউব চেনেল ই ফৰ এডুকেশ্যনৰ অন্য এটা ভিডিঅ'লৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। মই শিক্ষাৰ্থীসকল আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ হায়াৰ ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰৰ পৰিসংখ্যা বিজ্ঞান নামৰ যিটো ইউনিট 7 আছে সেই ইউনিট 7ত থকা এটা বিষয়, সেই বিষয়টো হৈছে মধ্যমা বা মিডিয়াম। আমি এই মিডিয়াম বা মধ্যমানো কেনেকৈ নিৰ্ণয় কৰিব পাৰোঁ সেই সম্পৰ্কে। তেতিয়ালৈ আচোন পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু তাৰ আগতে তোমালোকৰ এটা অনুৰোধ, মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা মই দিয়া এই শিক্ষামূলক ভিডিঅ'সমূহ নিয়মিতভাৱে পাই থাকিবলৈ। এতিয়া আহোঁ আমি তালিকাখনলৈ। যেতিয়া আমি মধ্যমা উলিয়াবলৈ যাম তেতিয়া আমি প্ৰথম অৱস্থাত কি কৰিব লাগিব, সূত্ৰটো ভালদৰে জানি ল'ব লাগিব। মধ্যমাৰ উলিওৱাৰ সূত্ৰটো নেকি? সূত্ৰটো হৈছে L + n/2 - CUMF * I/FP। এতিয়া আমি এই সূত্ৰটোৰ আধাৰত তালিকাখন প্ৰস্তুত কৰিব লাগিব। পৰীক্ষাত যিহেতু তোমালোকক শ্ৰেণী অন্তৰাল আৰু বাৰম্বাৰতাহে দিয়া থাকিব, অন্য এটা ঘৰ তোমালোকক সংযোগ কৰিব লাগিব। সেয়া হৈছে সঞ্চয়ী বাৰম্বাৰতা বা CUMF। তাক কোৱা হয় ইংৰাজীত কিউমুলেটিভ ফ্ৰিকুৱেঞ্চি। এইটো আমি কি কৰিব লাগিব, নিজে সংযোগ কৰিব লাগিব। এইটো পৰীক্ষাত দিয়া নাথাকে। এইটো কেনেকৈ উলিয়াম আমি? এতিয়া বাৰম্বাৰতা তলৰখিনি চাই যোৱা, বাৰম্বাৰতা তলৰ পৰা প্লাছ কৰি যোৱা। এতিয়া বাৰম্বাৰতাৰ তলত কিমান আছে? 2। 2ৰ লগত 0 যোগ কৰিলে কিমান পাবা? তেনেকৈ এতিয়া 2ৰ লগত প্লাছ কৰিলে কিমান পাম? 7। আৰু 7ৰ লগত 7 যোগ কৰিলে কিমান পাম? 14। ঠিক তেনেকৈ 14ৰ লগত 9 যোগ কৰিলে পাম আমি 23। তাৰপিছত 23ৰ লগত 11 যোগ কৰিলে পাম 34। ঠিক আছে, 34ৰ লগত 6 যোগ কৰিলে কিমান পাম? 40। এনেকৈ এটাৰ পিছত এটা যোগ কৰি যাব লাগিব। 40ৰ লগত 8, 48। এতিয়া 48ৰ লগত 4, 52। 52ৰ লগত 2, 54। এতিয়া 54ৰ লগত 2, 56। সেইটো এনেকৈ প্ৰমাণ কৰি চাব পাৰা তোমালোকে। এইটো যে n আছে, n কিমান পাইছিলোঁ আমি? 56। n 56 পাইছিলোঁ আৰু এতিয়া সঞ্চয় বাৰম্বাৰতাৰ ওপৰতটো আমি 56 পাব লাগিব, নহ'লে ক'ৰবাত হিচাপত ভুল লাগিছে বুলি তোমালোকে গম পাবা। এতিয়া চোৱা, সূত্ৰটোলৈ আহা। মধ্যমা নিৰ্ণয় কৰাৰ সূত্ৰটোনো কি আছিলে? সূত্ৰটোলৈ আহা। সূত্ৰটো আছিলে L + n/2 - CUMF/FQ বা FP * I। এইটো সূত্ৰ। এতিয়া এই সূত্ৰটোৰ মতে মানবিলাক বহুৱাই যোৱা। এতিয়া প্ৰথম কামটো হয় n/2 উলিয়াই লোৱা। প্ৰথম কামটো আমি কি কৰিব লাগিব? n/2। সেইটো নকৰিলে আমি অংকটোৱে গোটেইখিনি খেলি মেলি লাগিব। গতিকে n/2 উলিয়াই লওঁ। n মানে কিমান পাইছিলোঁ? তালিকাখনত চোৱা, n মানে পাইছিলোঁ 56। 56ক এতিয়া কি কৰা? 2 দি হৰণ কৰি দিয়া। 56ক 2 দি হৰণ কৰিলে কিমান পাম? এতিয়া আমি 56 হৰণ 2 কিমান পাম? 28 পাম। এতিয়া পালোঁ আমি n/2ৰ মানটো পাই গ'লোঁ কিমান? 28। এতিয়া ইয়াৰ ওপৰত ভিত্তি কৰি আমি বাকীখিনি উলিয়াব লাগিব। এতিয়া n/2 কিমান পালোঁ? 56। এতিয়া CUMF বা সঞ্চয়ী বাৰম্বাৰতানো কোনটো শাৰীত বা ক'ত 28টো পৰিব? 23ত কম হ'ব, কমকৈ আমি ধৰিব নোৱাৰোঁ। গতিকে 28 ক'ত পাম? 34ত পাম। গতিকে n/2টো সেইটো বুলি আমি ধৰি ল'লোঁ। এতিয়া 34ত আমি n/2টো পালোঁ। কমকৈ ধৰিব নোৱাৰোঁ, বেছিকৈ লাগিলে ধৰিব পাৰোঁ, কিন্তু কমকৈ ধৰিব নোৱাৰোঁ। এতিয়া ইয়াত বুলি এনেকৈ লিখি ল'ব পাৰা। ইয়াত বুলি লিখি সকলোৰে চবকেইটাৰ মানখিনি তোমালোকে এনেকৈ ছাইডত লিখি ল'ব পাৰা। এতিয়া লাগে আমাক L মানে হৈছে লয়াৰ লিমিট। এতিয়া এই য'ত আমি n/2 পাইছিলোঁ সেইটো শ্ৰেণী অন্তৰালৰ যিটো লয়াৰ লিমিট সেইটোৱে হ'ব L। লয়াৰ লিমিট মানে আমি কিমান পাইছোঁ? শ্ৰেণী অন্তৰালটো 65 আৰু 69। 65ৰ যিটো লয়াৰ লিমিট মানে 0.5 কমাই দিলে আমি লয়াৰ লিমিটটো পাই যাম। কিমান পালোঁ? 64। এতিয়া লাগে আমাক CUMF লাগে। এতিয়া আমাক লাগে CUMF কেনেকৈ পাম? যিটো আমি n/2 পাইছিলোঁ তাৰে তলৰ যিটো CUMF বা সঞ্চয় বাৰম্বাৰতাটো আছে সেইটোৱে হ'ব CUMF। কিমান আছে? n/2ৰ তলত
23 সেইটো হ'ব CUMF এতিয়া লাগে আমাক FP মানে আছে ফ্ৰিকুৱেন্সি এতিয়া n/2 আমি যেটো হাৰিত পাইছিলো হেতুৰ বাৰংবাৰতা যিমান আছে হেতু হাৰিত হেতুৱে হ'ব FP কিমান আছিল 11 গতিকে FP টো হ'ব 11 এতিয়া লাগে আমাক I মানে হৈছে কি শ্ৰেণী প্ৰহাৰ শ্ৰেণী অন্তৰালৰ প্ৰহাৰ এটা 90 ৰ পৰা 94 লৈ কিমান আছে হেতু হ'ব শ্ৰেণী প্ৰহাৰ কিছুমানে তৎক্ষণাত কৈ দিয়ে 90 ৰ পৰা 94 লৈ 4 থকা বুলি কিন্তু তেনেকে নহয় পাতি লবা ভুল লাগি যায় নহলে 90 91 92 93 আৰু 94 কেইটা পালা সংখ্যা এতিয়া পাঁচটা গতিকে শ্ৰেণী প্ৰহাৰটো কিমান হ'ব I মানে শ্ৰেণী প্ৰহাৰ এতিয়া শ্ৰেণী প্ৰহাৰ হ'ব 5 এতিয়া আমি সূত্ৰ মতে মানবিলাক বহুৱাও সূত্ৰ কি আছিল সূত্ৰ মতে L মানৰ কি L ৰ মান কিমান পাইছিলো 64.5 প্লাস এতিয়া n/2 ইতিমধ্যে পাইছো কিমান পাইছো 28 n/2 মানে আমি 28 পাইছো এতিয়া CUMF পাতো CUMF কিমান পালো 23 এতিয়া লাগে আমাক FP ইতিমধ্যে আমি পালো 11 ঠিক আছে এতিয়া আমাক আৰু কি লাগে I মানে ইতিমধ্যে পাই লিখিছো আমি সাইডত কিমান পাইছো I মানে আছে 5 শ্ৰেণী প্ৰহাৰ কিমান পাইছিলো 5 এতিয়া এইখিনি অংকটো কৰি লোৱা 64.5 প্লাস এটা 28 আৰু 23 টো মাইনাস কৰি দিয়া 28 ৰ পৰা 23 মাইনাস কৰিলে কিমান পাম 5 পাম এতিয়া যেহেতু এইটো পূৰণ কাৰ লগত আছে ওপৰটোৰ লগত পূৰণ হৈছে এতিয়া পূৰণ 5 বা 5 পাতি ললো এতিয়া কাক হৰণ কৰিব লাগিব 11 দি এটো হৰণ কৰিব লাগিব ঠিক আছে এতিয়া 64.5 প্লাস এতিয়া 5 5 গুণ 25 হৰণ কিমান হ'ব 11 মানে 11 দি 25ক এতিয়া হৰণ কৰি লোৱা এতিয়া পাতিলো আমি 64.5 প্লাস 11 দি 25ক হৰণ কৰিলে কিমান পাম আমি তোমালোকে ক্যালকুলেটৰ ইউজ কৰিব পাৰা তেতিয়া হলে অংকটো কৰাত খেলি মেলি না লাগে এতিয়া 11 দি 25ক হৰণ কৰিলে পাম 2.27 এতিয়া 64 আৰু 64.5 প্লাস 2.27 টো যোগ কৰি দিয়া যোগ কৰিলে পাম আমি যোগ কৰিলে 66.77 পাম 66.77 এটা প্ৰশ্নটো যেহেতু আমাক কি কৰিব দিছিলে মিডিয়াম উলিয়াব দিছিলে বা গড় মধ্যমা উলিয়াব দিছিলে এতিয়া যেটো আমাক উলিয়াব দিছিলে সেই মানটো পাই গলো এইটোই হ'ব ৰাইট আনসাৰ মৰমৰ শিক্ষাৰ্থীসকল আশা কৰো ভিডিওটো চাই তোমালোকে অকমান হলেও উপকৃত হ'ব পাৰিছা যদি উপকৃত হ'ব পাৰিছা ভিডিওটো লাইক কৰা বন্ধুবৰ্গৰ মাজত শেয়াৰ কৰা মই কি বিষয়ৰ ওপৰত ভিডিও বনোৱাটো তোমালোকে বিচাৰা কমেন্ট কৰি জনাবলৈ নাপাহৰিবা মোৰ এনেকুৱা ভিডিওসমূহ নিয়মিতভাৱে পাই থাকিবলৈ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবা পুনৰবাৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ ইমানতে এৰিছো ভিডিওটো শেষলৈ চোৱাৰ বাবে ধন্যবাদ